Hey guys, good morning. প্রথমতে মই অসমীয়া বৰি পূজা চেনেললৈ সকলোকে আকৌবাৰ স্বাগতম জনালো। আশা কৰো সকলোৰে খবৰ ভালেই, মোৰো খবৰ ভাল। আজি হৈছে নৱমী আৰু আমি এদিন ওলাই যোৱাই নাই। আজি সন্ধিয়াকৈ ওলাই যাম বুলি ভাবিছোঁ এপাক গাঁৱতে। কি হয় জানো, চাই লওঁ। ইমানে ৰ'দ দিছে, একদম থাকিব পৰা নাই। এতিয়া 10 বাজিছে, মই গা পা ধুই কৰি আজৰি হ'লোঁ। খিলিকিকো গা পা ধুৱাই দিলোঁ। ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু শেষত কমেণ্ট কৰি জনাব নাপাহৰিব মোৰ ভিডিঅ'টো চাই কেনে লাগিলে। মই হাঁহৰ মাংসটো অলপ জোল খাই ভাল পাওঁ। আমি পূজা চাবলৈ যাবলৈ ৰেডি হ'লোঁ। আহি পালোহি, এইবাৰ বহুত বেছিয়ে গৰম অইনবাৰতকৈ। মই মেছৰ পৰা বজাৰ কেইটামান কৰিছিলোঁ, আপোনালোককো দেখাম বুলি ভাবিলোঁ। আৰু মই যে পূজাত পিন্ধি গৈছোঁ কুৰ্তিটো, সেইটো মই মেছৰ পৰাই লৈছোঁ। চাই থাকিব ভিডিঅ'টো, বহুত ধুনীয়া হয়। এইটো মেছত কোনো ধৰণৰ লিংক নাথাকে, কোনোবাই যদি ল'ব বিচাৰে মই ডেছক্ৰিপশ্যন বক্সত ইয়াৰ ক'ডটো দি দিম আৰু প্ৰাইচটো দি দিম। কিমান মই পাহৰিছোঁ, মই ক'ডটো আৰু প্ৰাইচটো লিখি দিম। আৰু এইটো তলত পিন্ধিবলৈ, এইটো ইনাৰ মই পিন্ধিছোঁ, ফটো দেখিছেই, খুব ধুনীয়া হয়, মোৰ বহুত পচন্দ হৈছে। আৰু ছেকেণ্ড এখন দুপাত্তা, এখনো মেছৰ পৰাই লৈছোঁ। ইফালে এটা লটকন লাগি আছে আৰু ইটো ছাইডে এটা লটকন, বহুত কালাৰৰ আছে। এইখনৰো ক'ডটো আৰু মই প্ৰাইচটো দি দিম। কাপোৰটো খুব ধুনীয়া এখন। আৰু এই দুখন চুলি মই লৈছিলোঁ, বগাখন লৈছোঁ, দেখিছে আপোনালোকে ফটোত। এয়া খুব ধুনীয়া মণিমণি দিয়া আছে। ইয়াত এইটো এটা কালাৰ দোকান, এইটো মেছৰ হয়, খুব ধুনীয়া হয় কাপোৰটো, ৰেয়ন মেটেৰিয়েল। আৰু এইটো এটা ড্ৰেছ হয়, হাতটো এনেকুৱা, এইখিনি প্লাষ্টিক ফিটিং আছে। এইটো
ধানটো আঁঠুৰ তলত পৰে আৰু এইডাল এনেকৈ বান্ধি ল'ব। বান্ধি ল'ব পৰাকৈ ছিষ্টেম আছে। খুব ধুনীয়া কালাৰটো বেবি পিংক হয়। বহুত কালাৰত এভেইলেবল আছে, আপোনালোকৰ যিটো কালাৰ পচন্দ হয় সেইটো ল'ব পাৰে। আৰু এইখিনি বস্তু ল'বলৈ মোৰ ডেছক্ৰিপশ্যন বক্সটো চেভ কৰিলে গোটেইখিনি কোড আৰু প্ৰাইচ। আজিলৈ আহিছোঁ, আকৌ লগ পাম অন্য এটি ভিডিঅ'ত। মোৰ যদি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব।